নমস্কাৰ, আকৌ ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে খুবেই ধুনীয়া পদ্মিনী কেঁচা পাটৰ, কালাৰটো লাইট বেবি পিংক কালাৰত ধুনীয়াকৈ কৰা হৈছে, এনেকৈ ধুনীয়াকৈ। এইযোৰ ল'ব পাৰিব 3600 টকা। আৰু এইযোৰ হৈছে, অ' বিস্মিতা, এই মেখেলাখন মেলি দেচোন। এইযোৰ হৈছে খুবেই ধুনীয়া কটন চাদৰখন, কটন নুনি হ'ব, ব্লেকত খুবেই ধুনীয়া। মেখেলাখন টচ আৰু ব্লাউজটো টচৰে হ'ব এইযোৰ কাপোৰ। ইয়াৰ দাম হ'ব 5500 টকা। আৰু এইযোৰ হৈছে কটন টচৰ, খুবেই ধুনীয়া এযোৰ। এৰী আৰু সূতাত কৰা হৈছে ফুলবোৰ খুব ধুনীয়াকৈ। এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 4200 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ। আমাৰ 9678284538 মেখেলাখন কোনে মেলিছেনো, মেলিব নজনা নিচিনাকৈ। এইযোৰ হৈছে খুবেই ধুনীয়া কটন কেঁচা পাটত, চেল্ফ বৰ্ডাৰ কৰা হৈছে খুব ধুনীয়াকৈ, এনেকৈ বৰ্ডাৰটো এনেকৈ কৰি যোৱা হৈছে। এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 4200 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ পদ্মিনী পাট বোৱা হৈছে খুব ধুনীয়াকৈ, আৰু দহিবোৰ পখিলা দহি কৰি থোৱা আছে। এইটো ব্লাউজ পিচটো হ'ব আৰু মেখেলা হ'ব এখন।